হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগম জন জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই বনাবৰ কাৰণে বাধ্য হ'লোঁ বহুতখিনি ক্লেৰিফিকেশ্যন পালোঁ মোৰ এজন চেনেলৰ ছাবস্ক্ৰাইবাৰ মোৰ এখন এজন ভিউৱাৰে মোক তেনেকৈ তেওঁ ক'লে তেওঁ এ পি এছ চিৰ লগত কথা পাতিছিলে চ' ময়ো তেওঁ এতিয়া কণ্টেক্ট নাম্বাৰটোত এ পি এছ চিৰ লগত কথা পাতি চালোঁ চ' এ পি এছ চিৰ পৰা যোনখিনি ক্লেৰিফিকেশ্যন পাইছোঁ মই এই আচা এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ যোনটো এ পি ডি চি এল এ জি এছ এলৰ আণ্ডাৰত পৰীক্ষা হ'বলৈ গৈ আছে এ পি এছ চি ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যনটো কণ্ডাক্ট কৰিব চ' তাৰ কাৰণে যোনটো এডুকেচনেল কোৱালিফিকেশ্যনৰ আপোনালোকৰ ডাউট আছিলে সেইটো মই এইমাত্ৰ নিজে পাৰ্চনেলি এ পি এছ চিক কল কৰি পেলাই চালোঁ চ' কল কৰি মই তেওঁলোকৰ লগত কথা পাতিলোঁ এতিয়া মই তেওঁলোকে যেনেকৈ মোক ক'লে ইনষ্ট্ৰাকশ্যন দিলে যে কি কৰিলে ভাল হয় বা এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ওপৰত যিখিনি ক্লেৰিফিকেশ্যন দিলে মই সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ চ' এইটো অফিচিয়েল এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা কৈছিলে এইমাত্ৰ মই এ পি এছ চিক কল কৰি সুধিলোঁ যে যিকোনো গ্ৰেজুৱেটে এপ্লাই কৰিব পাৰিবনে এ পি এছ চি ক'লে যে আৰ্টছ ছাইন্স কমাৰ্চৰ যিকোনো গ্ৰেজুৱেটে এপ্লাই কৰিব পাৰিব যদিহে জেনেৰেল আৰু অ' বি চিৰ ফিফটি ফাইভ পাৰ্চেণ্ট আছে আৰু এছ চি এছ টি সকলৰ মিনিমাম ফিফটি পাৰ্চেণ্ট আছে এইখিনি এ পি এছ চিয়ে কোৱা কথা আৰু লগতে ডিপাৰ্টমেণ্টেল কেণ্ডিডেটসকলৰো মিনিমাম ফিফটি পাৰ্চেণ্ট লাগে যিসকলে অলৰেডি এ পি ডি চি এলত বা এইচ ডি চি ল তলৰ ৰেংকত কৰ্মৰত কৰি আছে তেওঁলোকে যদি আপগ্ৰেড হৈ পেলাই এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ দিব পাৰে সেইটোৰ ওপৰত ক'লে আৰু লগতে ইয়াতে আৰু এটা কথা মই সুধিলোঁ যে ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট বি বি এ বি চি এ এইবিলাকে এপ্লাই কৰিব পাৰিব নোৱাৰে তেতিয়া এ পি এছ চিৰ ফালৰ পৰা ক'লে এগৰাকী লেডিয়ে মোক ফোন ৰিচিভ কৰিলে আৰু তেওঁ ক্লেৰিফিকেশ্যন দিলে চ' তেওঁ কোৱা মতে ইঞ্জিনিয়াৰিং বি বি এ বি চি এ সেইখিনি গ্ৰেজুৱেটেই ইয়াতে এপ্লাই কৰিব নোৱাৰে যেনেকৈ মই আগৰ ভিডিঅ'কেইটাটো কৈছিলোঁ যে এইখিনি প্ৰফেচনেল কোৱালিফিকেশ্যন তেওঁলোকেও সেইটোৱে ক'লে যে প্ৰফেচনেল আৰু টেকনিকেল কোৱালিফিকেশ্যনৰ কেণ্ডিডেটসকলে এপ্লাই কৰিব নোৱাৰি ইয়াতে জেনেৰেল গ্ৰেজুৱেটছ লাগিব লাইক বি এ বি এছ চি বি কম ঠিক আছে যিকোনো গ্ৰেজুৱেট ইয়াতে কণ্ডিশ্যনছ কিছুমান আছে যদিহে আপোনালোকৰ মেথছ আৰু ষ্টেটিষ্টিকছ থাকিলেহেঁতেন তেতিয়াহ'লে সেইকেইটা ছাবজেক্টৰ থকাৰ উপৰিও ফিফটি ফাইভ পাৰ্চেণ্ট বা ফিফটি পাৰ্চেণ্ট লাগিলেহেঁতেন জেনেৰেল অ বি চি এছ চি এছ টি আৰু বাকী মেটছ আৰু ষ্টেটিষ্টিক্সত যদি অনাৰ্ছ থাকিলেহেঁতেন তেতিয়াও ফিফটি ফাইভ পাৰ্চেণ্ট লাগিলেহেঁতেন চ' সেইকেইটাও কণ্ডিশ্যন আছে আৰু এটা জেনেৰেল কণ্ডিশ্যনো আছে মই প্ৰথম দিনাখন সেইটোৱে বুজাইছিলোঁ কিন্তু পিছত আকৌ এডুকেশ্যন কোৱালিফিকেশ্যনলৈ অলপ কনফিউজ হ'লোঁ চ' সেইটো কাৰণে মই আকৌ ৰিপিটেডলি আৰু এটা ভিডিঅ' বনাবলগীয়া হ'ল কিন্তু আজি মই এইটো ফাইনেল ক্লিয়াৰফিকেশ্যন দিছোঁ এইটো এ পি এছ চিৰ লগত নিজে ভালকৈ পাৰ্চনেলি কথা পাতি পেলাই ক্লিয়াৰিফিকেশ্যন ছোঁ যে ইয়াতে যোনটো প্ৰেজেণ্ট ক্লেৰিফিকেশ্যন এইটোৱে যে আপোনালোকৰ যিকোনো গ্ৰেজুৱেট আৰ্টছ ছাইন্স কমাৰ্চৰ বি এ বি এছ চি বি কম ঠিক আছে এইকেইটা জেনেৰেল গ্ৰেজুৱেটৰ কথা কৈছোঁ ইয়াতে ইঞ্জিনিয়াৰিং বি বি এ বি চি এ এইখিনিৰ কথা কোৱা নাই বা ল' গ্ৰেজুৱেটৰ কথা কোৱা নাই ইয়াতে যিসকল বি এ বি এছ চি বি কম আছে তেওঁলোকৰ যদি জেনেৰেল আৰু অ' বি চিখিনি যদি ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ আছে এগ্ৰিগেট ডিগ্ৰীত তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব বাকীকেইটা ছাবজেক্ট ছাইডত ৰাখি পেলাই আপোনালোকৰ এগ্ৰিগেট যদি ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ আছে তেতিয়াহ'লে পাৰিব এপ্লাই কৰিব আৰু লগতে যিসকল এছ চি এছ টি কেণ্ডিডেটছ তেওঁলোকৰ যদি মিনিমাম ফিফটি পাৰ্চেণ্ট আছিলে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব বি এ বি এছ চি বি কম জেনেৰেল গ্ৰেজুৱেট হ'লেই হ'ল ইয়াতে কোনো মেজৰৰ কথা নাহে বা কিবা নাহে এ পি এছ চি কোৱা মতে সেইটোৱেই হ'ল বাকীখিনিয়ে আৰু বাকী যিকেইটা কণ্ডিশ্যন আছে সেইকেইটা আই মেথছ আৰু ষ্টেটিষ্টিক্সত যদি আপোনালোকৰ মেজৰ থাকে তেতিয়া সেই মেজৰ ছাবজেক্টকেইটাটো লাগিব বা কিবা কিবি মোক লেডিগৰাকীয়ে জনোৱা মতে যিকোনো গ্ৰেজুৱেটে আৰ্টছ ছাইন্স কমাৰ্চ বি এ বি এছ চি বিকম মিনিমাম ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ জেনেৰেল অ' বি চি আৰু এছ চি এছ টি ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিলে মানে এপ্লাই কৰিব পাৰিব ঠিক আছে চ' এইখিনি ক্লেৰিফিকেশ্যন মোক তেওঁলোকৰ ফালৰ পৰা দিলে আৰু আপোনালোকে নিজেও এইটো বস্তু ক্লিয়াৰ কৰি ল'ব পাৰিব মই কণ্টেক্ট নাম্বাৰটো শ্বেয়াৰ কৰিম এ পি এছ চি এইটো নিজে ছল্ভ কৰিলে যোনটো সমস্যা আছিলে এডুকেশ্যনৰ কোৱালিফিকেশ্যন বা শিক্ষাৰ অথবাৰ ঠিক আছে চ' ইয়াতে যোনটো কণ্টেক্ট নাম্বাৰ দিছোঁ আপোনালোকে মোৰ স্ক্ৰীণত দেখিছে এই কণ্টেক্ট নাম্বাৰটো এ পি এছ চি আছাম কেৰিয়াৰ বুলি ফোন নাম্বাৰ এটা আছে এই কণ্টেক্ট নাম্বাৰটোত আপোনালোকে নিজে কল কৰি পেলাই এবাৰ পাৰ্চনেলি এবাৰ কথাটো পাতি ল'বও পাৰে যদিহে আপোনালোকে ইচ্ছা কৰে ঠিক আছে এই কণ্টেক্ট নাম্বাৰটো এইটো মোৰ স্ক্ৰীণত আপোনালোকে দেখিছে য়েল্ল' কালাৰ বক্স দি থৈছোঁ অৰেঞ্জ কালাৰ আপোনালোকৰ টিক মাৰ্ক দিয়া আছে মানে কাৰ্ছৰ দিয়া আছে ওৱান এইট ডাবল জিৰ' ফাইভ ছেভেন টু টু থ্ৰী ফ'ৰ থ্ৰী ওৱান এইট ডাবল জিৰ' ফাইভ ছেভেন টু টু থ্ৰী ফ'ৰ থ্ৰী এই কণ্টেক্ট নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰি পেলাই চাব পাৰে অলপ ৱেইট কৰিব কেতিয়াবা অকণমান বিজি থাকিব পাৰে চ' আপোনালোকৰ ফোন ৰিচিভ কৰাৰ লগে লগে আপোনালোকে নিজে ক্লেৰিফাইড কৰি ল'ব পাৰিব নিজে নিজৰ ফালৰ পৰা ভেৰিফাই কৰি ল'ব এইটো মানে ক্ৰছ চেক কৰি ল'ব মই দিয়া ইনফৰ্মেশ্যনখিনি আৰু চ' সেইটো কাৰণে মই এই ভিডিঅ'টো বনালোঁ বাকী ইমানেই আছিলে এনি গ্ৰেজুৱেট কেন এপ্লাই হু হেভ ফিফটি ফাইভ পাৰ্চেণ্ট বিলঙিং টু এ জেনেৰেল অ' বি চি কেণ্ডিডেটছ এণ্ড দ' জু কেণ্ডিডেটছ বিলংছ ফ্ৰম এছ চি এছ টি কেণ্ডিডেটছ তেওঁলোকৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগে ইয়াতে বাকী এ পি এছ চি এচিষ্টেণ্ট একাউণ্টছ অফিচৰ কাৰণে এটা ফুল ক'ৰ্চ এভেইলেবল আছে ইয়াতে খালী ফুল কৰ্চটোত আপোনালোকে যদি মোৰ পৰা কিবা আগতে কিবা কৰ্চেছ লৈছিলে তেতিয়াহ'লে মোক এবাৰ জনাই দিব এই ক'ৰ্চটো কিনাৰ আগতে কাৰণ ইয়াতে কিছুমান মেটেৰিয়েলছ মে বি আগৰ কোৰ্চবিলাকৰ লগত মিলিব পাৰে চ' সেইখিনি আপোনালোকে আকৌ কিনিব নালাগে চ' অকণমান প্লাছ মাইনাছ কৰি পেলাই দামটো অলপ কমি যাব পাৰে চ' সেইটো কাৰণে আগতে যদি কোনোবাই যদি মোৰ পৰা কিবা ক'ৰ্চ লোৱা আছিলে তেতিয়াহ'লে আপোনালোকে এটা মেছেজ কৰি জনাব যে আপোনাৰ পৰা আগতে অমুকটো কোৰ্চ লৈছিলোঁ এতিয়া এ পি ডি এ ডি চি এল এ জি চি এলৰ এ এ টোত কি কি বস্তু ল'ব লাগিব কি কি বস্তু মিলে সেইখিনি বস্তু মোৰ লগত পাতি ল'ব আৰু বাকী কোনোবাই যদি নতুনকৈ এ পি এছ চি মোৰ পৰা কোৰ্চ ল'ম বুলি ভাবিছে তেতিয়াহ'লে ইয়াতে ফুল কোৰ্চ এটা এভেইলেবল আছে এম চি কোৰ্চ প্লাছ এক্সপ্লেনেশ্যন আছে ষ্টেটমেণ্ট বেছ কুৱেশ্যন প্লাছ ডাইৰেক্ট কুৱেশ্যনছো থাকিব যেনেকৈ এ পি এছ চি কাটে পেপাৰ চ' ক'ৰ্চ কণ্টেন্চটো হ'ল এইখিনি ফুল্লি ছলভ ঠিক আছে গোটেইখিনিত কুৱেশ্যনছ আছে এক্সপ্লেনেশ্যন আছে থ্ৰী থাউজেণ্ড প্লাছ এম চি কিউ থাকিব ইণ্ডিয়ান হিষ্টাৰ হিষ্ট্ৰী ছ'চাইটি আৰ্ট এণ্ড কালচাৰৰ ওপৰত থ্ৰী থাউজেণ্ড প্লাছ এম চি কিউ থাকিব ইণ্ডিয়ান পলিটি কনষ্টিটিউচনৰ ওপৰত থ্ৰী থাউজেণ্ড প্লাছ এম চি কিউ থাকিব জগ্ৰাফি ইক'লজি আৰু এনভাইমেণ্টৰ ওপৰত টু থাউজেণ্ড প্লাছ এম চি কিউ থাকিব কাৰেণ্ট এফেয়াৰ্চ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰলৈকে টু থাউজেণ্ড টুৱেণ্ট ফ'ৰৰ মেৰ লগে কাৰেণ্ট এফেয়াৰ্চ আপডেট হৈছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী জানুৱাৰীৰ পৰা কভাৰ হৈছে জুন মাহৰ কাৰেণ্ট এফেয়াৰছটো আপোনালোকে জুলাই মাহৰ দুই তিনি তাৰিখে আপডেট পাই যাব যিহেতু জুন মাহ চলি আছে জুন মাহ কম্লিট হোৱাৰ পিছত আপডেট হ'ব জুন মাহৰ তাৰ কাৰণে আপোনালোকে জাষ্ট মোৰ হোৱাটছএপ নাম্বাৰটো এটা ৰিমাইণ্ডাৰ মেছেজ দিলেই হ'ল জুলাই দুই তিনি তাৰিখে আৰু আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছখিনি এবাৰ ক'ৰ্চ কিনাৰ পিছত লাইফ টাইমৰ কাৰণে এক্সেছ পাই থাকিব তাৰ কাৰণে পে'মেণ্ট কৰিব নালাগে জাষ্ট মোক ৰিমাইডাৰ দি থাকিলেই হ'ল তাৰপিছত থ্ৰী থাউজেণ্ড প্লাছ এম চিকিউজ আছে অসমৰ ওপৰত অল টপিক্স কভাৰ হৈছে ফিফটি প্লাছ স্পেচিয়েল এম চিকিউ আছে নৰ্থ ইষ্টাৰ্ণ ষ্টেটসমূহৰ ওপৰত ওৱান ফিফটি চ'লভ কুৱেশ্যন আছে কোৱান্টিটিভ এপ্টিটিউড আৰু ৰিজিঙৰ ওপৰত থ্ৰী টুৱেণ্টি এম চি কিউজ আছে জেনেৰেল ছাইন্সৰ ওপৰত থ্ৰী থাউজেণ্ড প্লাছ এম চিকিউজ আছে ইণ্ডিয়ান ইকনমি ইকনমিক্সৰ ওপৰত ফিফটিন এম চি কিউজ আছে ইলিছ কম্প্ৰিহেন্শ্যনৰ ওপৰত থ্ৰী হাণ্ড্ৰেড প্লাছ এম চি কিউ আছে ইংলিছ গ্ৰেমাৰ ওপৰত টু ছেভেণ্টি ফাইভ প্লাছ এম চি কিউজ আছে কম্পিউটাৰ নলেজৰ ওপৰত ট'টেল গোটেই ক'ৰ্চটো কভাৰ হৈছে এইটিন থাউজেণ্ড প্লাছ টুৱেলভ এম চিকিউছ আ পি ডি এফ ফৰ্মেটত প্ৰাইচ টুৱেল্ভ ফ'ৰ হাণ্ড্ৰেড অনলি কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেতিয়াহ'লে ইয়াত দিয়া হোৱাটচএপ নাম্বাৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নম্বৰটো মেছেজ কৰি জনক যে আপোনালোকক এপিএছ এ অ' ফুল ক'ৰ্ছ লাগে আৰু ইয়াত কৰ্চত যোন যোনখিনি ক'ৰ পেপাৰছ বা অপচনেল পেপাৰছ আছে লাইক একাউণ্টেঞ্চি মেথেমেটিক্স ষ্টেটিষ্টিক্স এতিয়ালৈকে বৰ্তমান ইনক্লুড নাই কাৰণ এ পি এছ চি পৰীক্ষা পাতি আছে মে বি ক'ৰ পেপাৰ বা অপচনেল পেপাৰ নাথাকিবও পাৰে চ' সেইটো আমি পিছত এ পি এছ চি যেতিয়া অফিচিয়েল কি বুলি কয় এক্সাম পেটাৰ্ণ আৰু ছিলেবাছ দিব তেতিয়াই গম পাম কিন্তু এতিয়া যোনটো কোৰ্চ মই ইয়াতে এভেইলেবল কৰিছোঁ এই ক'ৰ্চটো এ পি এছ চিৰ সকলো এক্সামৰ লগত কমন হয় ছ' এই কৰ্চটো এ পি এছ এ মানে জেনেৰেল ষ্টাডিজৰ পেপাৰ এখন থাকিবই আৰু এইখিনি ষ্টাডি মেটেৰিয়েলছ আগতে আপোনাৰ এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ ইয়াৰ ওপৰতো এখন পেপাৰ আছিলে চ' এ পি এছ চিও এখন পেপাৰ দিবই চ' এইখিনি আপোনালোকৰ ষ্টাডি মেটেৰিয়েলছ এইখিনি কনষ্টেণ্ট থাকিব খালী ক'ৰ পেপাৰছ কেইখন থাকিব নে নাথাকে এ পি এছ এ সেইটোৰ ওপৰত জনাব সোনকালে এই জুলাই মাহৰ ভিতৰতে আপোনালোকে গোটেই ইনফৰ্মেশ্যন পায় একজাম পেটাৰ্ণৰ চিলেবাছৰ ওপৰত চ' কোনোবাই যদি এই কৰ্চটো ল'ব বিচাৰিছে ল'ব পাৰে আৰু এবাৰ কোৰ্চটো দেখাই দিছো ইয়াতে দেখিছে গোটেই কৰ্চটো এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ এ পি এছ চি এ পি ডি চি এল এ ই জি এছ এল ফুল ক'ৰ্চ ত' ইয়াতে কৰ্চ কণ্টেঞ্চটো আছে মোক হোৱাটছএপত এবাৰ মেছেজ কৰি জনক আপোনালোকৰ কি কি লাগে চ' ক'ৰ্চটো যদি লাগে আৰু এই হোৱাটছএপ নম্বৰটো অনুগ্ৰহ কৰি কল নকৰিব এইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় বাকী আপকামিং এক্সামবিলাকৰ কাৰণে কৰ্চেছ এভেইলেব আছে এতিয়াটো ক'লো এপিচ এ কৰ্চটো ফ'ৰ হাণ্ড্ৰেডত তাৰপিছত এ পি চি ৰিচাৰ্চ এছিষ্টেণ্ট ফাইনেন্স ডিপাৰ্টমেণ্টৰ ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি চি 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 পিলিমিনাৰী টাউজ টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত আছাম ক'পেৰেট এপেক্স বেংকৰ এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেইবল আছে ফ'ৰ হাণ্ড্ৰেডত যোনটো পৰীক্ষা হ'বলৈ গৈ আছে আপোনালোকৰ টুৱেণ্টি থাৰ্টাৰ ষ্টাৰ্ট অফ জুন এ পি এছ চি চি ডি পি অ' চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচৰ ফুল ক'ৰ্চ এটা এভেলেবল আছে ফ'ৰ হাণ্ড্ৰেড ৰুপিছত তাৰপিছত আছাম ডায়েৰী ইকুইপমেণ্ট এ ডি আৰ টু পইণ্টৰ ফুল কোৰ্চ এটা এভেবল আছে ফ'ৰ ফিফ্টিট তাৰপিছত আপোনালোকৰ কি বুলি কয় ৱুমেন এণ্ড চাইড ডেভেলমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ হাণ্ড্ৰেডত আম পুলিচৰ এছ আই কনষ্টেবল আৰু অন্যান্য একজামছবিলাকৰ কাৰণে ফুল কৰ্ এটা এভেইলেল আছে ফ'ৰ ফিফটিত এ পি এ চি কম্পিউটাৰ অপাৰেটৰ ফুল ক'ৰ্চ এটা এভেইলেব আছে ফ'ৰ হাণ্ড্ৰেডত এ পি চি টুৰিজিম ডেভেলপমেণ্ট অফিচাৰৰ ফুল কৰ্ছ এটা এভেলেবল আছে থ্ৰী টুৱেণ্টি ফাইভ আৰু এ পি চি মটৰ ভেহিকুল ইনপেক্টৰ ফুল কৰ্ছ এটা এভেলেবল আছে জেনেৰেল ষ্টাডিজ পেপাৰখনৰ ওপৰত ফ'ৰ ফিফটি আৰু কাৰণ এফেয়াৰ্চখিনি মই ক'লোৱে প্ৰত্যেক মাহে আপডেটেড পাই থাকিব জুন মাহৰখিনি জুলাই মাহত পাব জাষ্ট আপোনালোকে হোৱাটছএপত এটা মোক মেছেজ কৰি ৰিমাইণ্ডাৰ দিলেই হ'ল এইটো লাইফ টাইমৰ কাৰণে এক্সেছ পাই যাব এবাৰ কৰ্চ কিনাৰ পিছত চ' আপোনালোকে আপোনালোকে আকৌ এক্সট্ৰাকৈ কিনিব নালাগে আৰু বাকী কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেছ আছে যদি তেতিয়াহ'লে এই হোৱাটচএপ নাম্বাৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটছএপ নম্বৰটো মেছেজ কৰি জাওক আপোনালোকৰ কোনটো কৰ্চ লাগে এই ক'ৰ্চখিনিৰ কথা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেক্নটো মই উল্লেখ কৰি দিছোঁ আপোনালোকে তাতো পেলাই এবাৰ চাই ল'ব পাৰিব লগত দুটা প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে এ পি চি চি এ অ এ পি ডি চি এ আৰু এ পি চি এ অ এই জি চি এল চ' সেই প্লেলিষ্ট দুটাৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেই প্লেলিষ্ট দুটাত গৈ পেলাই এই পৰীক্ষাকেইটাৰ লগত সকলো ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' পাই যাব আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকি বুলি চেনেলটোৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেইটো চেনেলটো ছছক্ৰাইব কৰিব পাৰিব আচলতে ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামবিলাক দিয়াৰ ক্ষেত্ৰত অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'জবোৰ চাই ভাল পায় মোৰ চেনেলটো ছাবসক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিটছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোক চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যন আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যন চেক কৰক তাতে সকলো ধৰণৰ ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন কৰ্চেছবিলাকৰ কথা পাই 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 যাব বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাটে কি চিকেক جای یا